আমার সকলোৰে মাজত জনপ্ৰিয় কমেডি কুইন চেতনা দাসৰ জন্ম হৈছিল 4 নৱেম্বৰ 1954, বৰ্তমান বয়স 65 ইয়াৰ্ছ, জন্ম হৈছিল শ্বিলং মেঘালয়ত হৈছিল, বৰ্তমান তেজপুৰত থাকে, সৰুৰ হাউৰেকৰ ঘৰো তাত আৰু নিজৰ ঘৰো তাত শ্বিলং তেজপুৰতে, স্কুল মাল্টিপাৰ্পাছ গাৰ্লছ স্কুলত পঢ়িছিল আৰু কলেজ দৰং কলেজত পঢ়িছিল। বীৰেন্দ্ৰ কুমাৰ তালুকদাৰ দেউতাকৰ নাম আৰু যোগ্য প্ৰভাৰ তালুকদাৰ মাকৰ নাম, হাজবেণ্ডৰ নাম বিমলানন্দ দাস। সিহঁতৰ দুজনী ছোৱালী আছিল, অনিন্দিতা দাস আৰু দীপান্বিতা দাস। ভায়েকৰ নাম আছিল উৎপল তালুকদাৰ আৰু জান তালুকদাৰ। ফাৰ্ষ্ট এক্টিং কৰিছিল ফুকন হলত, বৰপেটাত কৰিছিল ফাৰ্ষ্ট এক্টিং, আৰু ফাৰ্ষ্ট এক্টিং কেমেৰাৰ সন্মুখত কৰিছিল বৰুৱাৰ সংসাৰত প্ৰথমবাৰৰ বাবে কৰিছিল, আৰু চিনেমা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালা সুনীত কুঁৱৰীত কৰিছিল অভিনয়, আৰু তেজপুৰৰ মাল্টিপাৰ্পাছ গাৰ্লছ স্কুলৰ পৰা বেষ্ট এক্ট্ৰেছ এৱাৰ্ড পাইছিল। ফিল্ম আছে সুৰেণ চুৰপুটে, দূৰদৰ্শনে কি যন্ত্ৰ, অধিনায়ক, আৰু বহুতো চিনেমাত অভিনয় কৰিছে। ৱেইট এপ্ৰক্সিমেটলি 60 কেজি, হেয়াৰ কালাৰ ব্লেক আৰু আই কালাৰ ব্লেক, ৰিলিজন হিন্দু হয়, নেচনেলিটি ইণ্ডিয়ান। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ লাইক কৰি দিয়ক, আৰু যদি কিবা ক'ব লগা আছে কমেণ্ট কৰি দিয়ক, আৰু ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ।